নমস্কার বন্ধুসকল, আজি আপোনালোকৰ মাজত আমি আকৌ এটা নতুন ভিডিও লৈ পেলাই আজি আহিছোঁ। আমি পৰ্বজোৰা ডিভিশ্যনত আপোনালোকক আমি আগতো বহুতবাৰ দেখুৱাইছোঁ, আজি আকৌ আহিছোঁ। ইয়াতে স্পেক্টেকেল কোবৰা দুটা আছে, আমি ৰিলিজ কৰিবলৈ আহিছোঁ। চাই থাকক আমাৰ ভিডিঅ'টো। বন্ধুসকল, এতিয়া আপোনালোকক আমি দেখুৱাম দুটা স্পেক্টেকেল কোবৰা আছে, আপুনি চাওক। আমি এতিয়া ৰিলিজ কৰিম, ফাৰ্ষ্ট এইটো দিবি। আরে বাবা, একটু পারে বন্ধুসকল, চাওক এইটো এটা স্পেক্টেকেল কোবৰা হয়। চাইণ্টিফিক নেম নাজা নাজা, আৰু ইয়াৰ ভেনমটো হৈ আছে নিউৰোটক্সিক ভেনম। আমাৰ ইণ্ডিয়াৰ মষ্ট ভেনমাছ স্নেক, চাৰিটা ভেনমাছ স্নেকৰ ভিতৰত আৰু এটা এইটো মষ্ট ভেনমাছ স্নেক। এই হৈছে নাজা নাজা, নাজা নাজা গ্ৰুপৰ চাইণ্টিফিক নেম নাজা নাজা। এলাপিত কি হয়, ফেমিলিৰ পৰা বিলং কৰে। এটা এটা স্পেক্টেকেল কোবৰা, আৰু এটা স্পেক্টেকেল কোবৰা আছে লৈ আছোঁ। দুটাকে থিয় কৰা, এইটো থিয় কৰা। চাওক এইটো আৰু এটা স্পেক্টেকেল কোবৰা, দুটা স্পেক্টেকেল কোবৰা হয়। এইটো যোৱাকালি আমি ৰেস্কিউ কৰিছিলোঁ চিতলাৰ পৰা। চিতলাৰ পৰা ৰেস্কিউ কৰা হৈছিল যোৱাকে। দুটা চাওক, দুটাই স্পেক্টেকেল কোবৰা, বহুত ধুনীয়া দৃশ্য। এনেকুৱা দৃশ্য আপোনালোকে হয়তো ইয়াৰ আগত দেখিবলৈ সক্ষম হোৱা নাছিল। আজি প্ৰথমবাৰৰ পৰাই আমাৰ ভিডিঅ'ত এনেকুৱা এটা দৃশ্য আহিছে। দুটা সাপে নিজৰ ফান উঠাই পেলাই প্ৰকৃতিৰ কিমান সুন্দৰ এটা দৃশ্য আপোনালোকে চাওক। ইমান ধুনীয়া দৃশ্য প্ৰকৃতিৰ। তো আমাৰ মানুহবোৰে কি কৰে, আমাৰ মানুহবোৰে কি কৰে, সিহঁতক মাৰি পেলাই, দেখা মাত্ৰে মাৰি পেলাই। আমাৰ সকলো ওচৰত এটা অনুৰোধ যে কোনো যাতে এইবোৰ ৰেপ্টাইলক মাৰে নামাৰে। আমি আছোঁ, কাৰোবাৰ ঘৰত সাপ ওলালে আমাক ফোন কৰক, আমি গৈ পেলাই ৰেস্কিউ কৰি লৈ আহিম। চাব পাৰিছে প্ৰথমবাৰ কেমেৰাৰ সন্মুখত এনেকুৱা ধুনীয়া দৃশ্য, দুটা কি স্পেক্টেকেল কোবৰা একেলগে থিয় হোৱা দৃশ্য। আমাৰ ভিডিঅ'ত ফাৰ্ষ্ট টাইম এনেকুৱা ভিডিঅ' আহিছে, চাই থাকক কিমান ধুনীয়া। আৰু চামনে, আৰু চামনে, ঠিক চাব না, অতনো চামনে। আমাৰ ফটো উঠাইছিস তো, তুমি আৰু বৈদিকে যাও না, পাপ্পু হৈছে, আৰু এনে যাও, বয়ম তো এখানে যাও। বন্ধুসকল, ইয়াত আমি প্ৰত্যেকটা ভিডিঅ'তে কৈ থাকোঁ যে স্নেক বাইট হ'লে আপোনালোকে কেতিয়াও ঝাৰফুক, ওজা ঝাৰফুকৰ ওচৰত চক্কৰত নপৰিব। যদি ওজা ঝাৰফুকৰ চক্কৰত পৰে, মানুহজনৰ ডেথ নিশ্চিত। সেইকাৰণে আমি সকলোকে এটা অনুৰোধ কৰিছোঁ, যেতিয়াবাই স্নেক বাইট হয়
ভেনু মাছ আর নন ভেনু মাছ যিকোনো সাপে যেটা বাইট হয় আমি কত যাব লাগে সিভিল হসপিটাল যাব লাগে তাতে গৈ পেলায় ডক্টরের পরামর্শ মতে যিখিনি মেডিসিন লৈ পেলাইহে পেশেন্টটো সুস্থ হব পাৰিব এইখিনি আপোনালোকক এটা সাহায্য করে অনুরোধ লগতে ইয়াং জেনারেশনক এটা অনুরোধ করছো আমাক খাই পেলায় যাতে এনেকা ধরনের কোনো ট্রাই নকরে কারণ এইটার কারণে যথেষ্টখিনি ট্রেনিংয়ের প্রয়োজন আছে উইদাউট ট্রেনিং কোনো যাতে সাপক লৈ পেলায় খেলা নকরে বা এনেকা কি নকরে কারণ সাপক লৈ খেলা করা বহুত ভিডিও আমার লগত আছে যি নেকি মৃত্যুর মুখতো পড়িছে এনেকা ভিডিও আপনার ওর আগন্তুক দিনত আমি আকো লৈ আহিম আপনাদের চাই থাকবে আমার ইউটিউব চ্যানেল বিশুই স্ন্যাক সেবার বা স্ন্যাক সেবার টিম আর আমার ফেসবুক পেজত আছে স্ন্যাক সেবার টিম এইকটা পেজ লাইক আর শেয়ার করে দিব প্লিজ থ্যাংক ইউ।